আগুৱাই লৈ যাব লাগিব আজি মই অত্যন্ত আনন্দিত যে কার্বি ছাত্র সন্থাই তেওঁলোকৰ মেমৰেণ্ডামত সেন্ট্ৰেল ইউনিভাৰ্সিটিৰ কথা কৈছে স্কিল ইউনিভাৰ্সিটিৰ কথা কৈছে এই ধাৰণা সমূহে কার্বি জাতিটুক অত্যন্ত সহকী কৰিব মই ইতিমধ্যে কৈছো কার্বি আলংত ৰাজ্যিক বিশ্ববিদ্যালয় কার্বি আলংত বা ষ্টেট ইউনিভাৰ্সিটি দুখনৰ এখন স্থাপন কৰাৰ ক্ষেত্ৰত আমি আগুৱাই গৈছো আৰু স্কিলৰ ক্ষেত্ৰতো ইয়াত ডাঙৰ অনুষ্ঠান প্ৰতিষ্ঠান নিৰ্মাণৰ বাবে আমি প্ৰচেষ্টা লম কার্বি আলং জিলাৰ ভূমি আৰু কার্বি আলং জিলাৰ সাংবিধানিক সীমা সংৰক্ষণৰ বাবেও কার্বি ছাত্ৰ সন্থাই আমাক অনুৰোধ জনাইছে কার্বি আলংৰ ভূমি আৰু কার্বি আলংৰ সীমা এই সকলোবোৰৰ ক্ষেত্ৰত আমাৰ আৰু কার্বি ছাত্ৰ সন্থা বা কার্বি কাউন্সিলৰ মাজত কোনো মতভেদ নাই সকলোৱে আমি এটাই কথা জানো যে আমাৰ যি নিজৰ মাটি নিজৰ অধিকাৰ আমি তাক ৰক্ষা কৰিব লাগে আন ৰাজ্যবিলাকেও নিজৰ মাটি নিজৰ অধিকাৰ ৰক্ষা কৰিব লাগে কাজিয়া পেচাল কৰি আমি কেতিয়াও আগুৱাই যাব নোৱাৰো মই বিশ্বাস কৰোঁ বৰ্ডাৰ আউটপোষ্টকে ধৰি যিবিলাক আজি আমি আমাক ইয়াত দাবী জনোৱা হৈছে গোটেইবোৰৰ ক্ষেত্ৰত আমি পজিটিভলি ব্যৱস্থা ল'ম পুনৰ এবাৰ কার্বি ছাত্ৰ সন্থাক তেওঁলোকৰ এই সোণালী জয়ন্তী অনুষ্ঠানৰ পবিত্ৰ মুহূৰ্তত পুনৰ এবাৰ আটাই সকল সদস্য প্ৰাক্তন সদস্য আজিৰ বিষয়ববীয়া আৰু প্ৰাক্তন বিষয়ববীয়া সকলোকে মোৰ ধন্যবাদ আৰু অভিনন্দন জনাই মই মোৰ বক্তব্য সামৰণি মাৰিছোঁ যোৱা দুদিন ধৰি মই কৰ্ণাটকত আছিলোঁ আকৌ অহা তিনিদিন মই কৰ্ণাটকত থাকিম মাত্ৰ কার্বি ছাত্ৰ সন্থাৰ সদস্যসকলৰ মৰম আৰু চেনেহ এৰাব নোৱাৰি মই এদিনৰ কাৰণে অসমলৈ আহিছিলোঁ আৰু আজি আপোনালোকক ইয়াত লগ পাই মই অত্যন্ত আনন্দিত হৈছোঁ আমি নিশ্চয় ভৱিষ্যতেও কার্বি আলঙৰ সমস্যা আৰু কার্বি আলঙৰ সম্ভাৱনা এই দুইটা দিশক লৈ আমি কথা বতৰা থাকি আজিৰ সকলোকে ধন্যবাদ আৰু শুভেচ্ছা জনাই মই মোৰ বক্তব্য সামৰণি